তিনিশৰ পৰা 500 বছৰ পুৰণি অনাদৃতভাৱে আছে জড়িত হৈ আমি ইয়াতে টাই আহোম মিউজিয়ামটো সুন্দৰভাৱে অহা দুমাহৰ ভিতৰত নিৰ্মাণৰ কাম হাতত ল'ম আৰু তাত পুৰণি সাঁচিপাত আদি ৰখাৰো ব্যৱস্থা হ'ব আৰু ই যথেষ্ট ভাল এটা বিল্ডিং হ'ব মই ভাবোঁ যে বহুতখিনি সম্পদ আমি আনিব পাৰিম আৰু এই ক্ষেত্ৰত মই আমাৰ বুৰঞ্জীবিদ ইতিহাসবিদ বা সংগ্ৰহালয়ৰ ওপৰত জনা মই ব্যক্তিসকলৰ লগত আলোচনা কৰি ল'ম আজি তলাতল ঘৰৰ ওপৰতো ৰাইজে প্ৰশ্ন আনিছে বিষয়টো মোৰ দৃষ্টিগোচৰ নাছিলে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক মই তলাতল ঘৰটো এবাৰ চাই যাবৰ কাৰণে অনুৰোধ কৰিম যাতে ৰংঘৰৰ পিছৰ পৰিৱেশত আমি তলাতল ঘৰকো আমি এই